चैनल आमजा ब्लॉग में आज एक धमाकेदार ब्लॉग्स के लिए फिर से आप लोगों को स्वागत करता हूँ। वीडियो में आप लोग अंत तक बने रहिए। মানে শুই উঠি আহিছোঁ ডাইৰেক্ট ফাৰ্ম হাউচত, মানে শুই থাকোঁতে বিচনাতে পাৰ্টি এটাই ফোন কৰিলে, গাইছ আজি মানে গাহৰি এটা মোৰ ইয়াৰ পৰা উঠাব। মোটামুটি পাঁচ ছয়বাৰমান পিকলেট বন কৰিলে সেই গাহৰিজনী এতিয়া মানে বুঢ়ী হৈছে। চব খুৱাই বুৱাই ধুনীয়া ফেটেনিং কৰিছোঁ আৰু আজি এতিয়া পাৰ্টিয়ে ফোন কৰিছে, আহি আছে মোটামুটি বিছ পঁচিছ মিনিটমানৰ পিছত পাব আহি বুলি কৈছে। খুৱাই বুৱাই একদম পূৰা তুলতুলীয়াকৈ খুৱাই দি কৰিছে আৰু গাহৰিজনীক সেইফালে খানা দি দিছোঁ। অলপমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, এইজনী চাওক। মোটামুটি পাঁচ ছয়বাৰমান পিগলেট বন কৰিছে, তথাপিতো মানে চেহেৰা একদম খুব ধুনীয়া হৈ আছে, মানে খোৱাত কমতি নাই গাইছ, একদম খুব ধুনীয়াকৈ খুৱাইছোঁ। সেইকাৰণেহে মানে ইয়াৰ ফেটেনিং ইমান ধুনীয়া হৈ আছে আৰু পূৰাপুৰি 15,000 টকাত আজি মানে এইটো বিক্ৰী হ'ব। মোটামুটি মই প্ৰথমতে অনা গাহৰি আছিলে আৰু একদম ফাৰ্ষ্ট ফাৰ্ষ্ট যেতিয়া মই ফাৰ্ম কৰিছিলোঁ তেতিয়া এজনী গাহৰি আনিছিলে, মোটামুটি বহুত ভাল ৰিজাল্ট দেখালে। এতিয়া মানে পোৱালি দিব পৰা অৱস্থাত নাই, পোৱালিবিলাক বেয়া হয়, চ' এতিয়া আউট মাৰ্কেটত যাব, এতিয়া ছাপ্লাই নাগালেণ্ডলৈকে। তো ভগৱানে ভালে কুশলে ৰাখিব আৰু তাকে দায়দুখ নৰবি ভাই, খুব ধুনীয়াকৈ থাকিলে মোৰ ঘৰত, টেনশ্যন নাই। আৰু এতিয়া মানে খুব সোৱাদ ব্যস্ত হৈ আছে, মানে পেট ভৰাই পুৰা খানা দিছোঁতো। দে খাই ল খাই ল খাই ল, বঢ়িয়াকৈ খাই ল ভাই, সুন্দৰকৈ খাই ল। আৰু কিবা এটা মানে গম পাইছে, এইবিলাক বস্তু মানে বৰ বেলেগ বস্তু গাইছ, মানে গম পাইছে আজি যাব বুলি গম পাইছে, চ' অলপমান মনটোও মাৰি আছে, এই কিন্তু ভোক লাগি আছে, চ' পুৰা খানা খাই আছে আৰু। ঐ দে ভাই দে, টেনশ্যন নল'বি একো। মই মানে গাইজ যিটো গাহৰিয়ে মানে অলপমান ঘূৰা হ'বলৈ ধৰে তাৰ মানে মই সঁচটো ৰাখি থৈ দিওঁ। তাৰ মানে দুটা সঁচ মই ৰাখিছিলোঁ, এইফালে এটা আছে হেমছেয়াৰ তাইৰে পোৱালি, এইটো ৰাখিছিলোঁ, এতিয়া বৰ্তমান গাভিনী হৈ আছে। আৰু এটা এইফালে ঘুংগুৰু, এইটোও মানে তাইৰে পোৱালি, ৰাখি থৈ দিছোঁ, এতিয়া মাক গ'লেও তাৰমানে এই দুটা থাকিব তাইৰ সঁচ। টেনশ্যন নাই মানে গাইজ, কাৰবাৰ কৰিলে মানে এনেকুৱা কৰিব লাগে যাতে মাল গ'লেও বেয়া নালাগে, তাৰ মানে সতি সন্ততি দুটা মোৰ তাত মানে আছে গাইজ। কি কৰিব আৰু, উপায় নাই, ফাৰ্মাৰ মানুহ লগা দুখ লাগিব পাৰে, কিন্তু ইগো হাতে ধৰিছোঁ। বহুত বছৰ থাকিল মোৰ তাত, মোটামুটি 4 বছৰমান বুলিয়ে ক'ব পাৰি, 4 বছৰমান মোটামুটি থাকিলে, একদম খুব ধুনীয়া চাৰ্ভিচ দিছে, বেয়াটো লাগিছে কিন্তু উপায় নাই গাইজ। এইবিলাক বস্তু এনেকুৱা নহয় মানে ৰাখি থৈ দিলেও লছ বহুত হৈ যায়, খানা পিনা খাই বহুত, মানে কি ক'ব আৰু গাছ ইগো হাৰ্টে, তথাপিতো মানে চলি থাকে আৰু। নে কি মামা? আৰু মামা এইফালে পানী কৰাই আছে, মামা ঠিকে আছে না? গাড়ীটো যাব অলপমান বেয়া লাগিল আৰু আজি, উপায়টো নাই, এতিয়া কি কৰিব আৰু। ইয়াৰ যদি ফেটেনিং ভাল থাকিল হয়, ফেটেনিংটো আছেই, মানে ছালবিলাক টাইট হৈ গৈছে আৰু ছাল টাইট হোৱা গাহৰিৰ মাংস মানে আমাৰ ইয়াতে নাখায়, মানে খাচীয়াবিলাকে খাইছোঁ, এইটো যাব নাগালেণ্ড মনলৈকে। যদি এইটো গাহৰি খাচী বা বেলেগ মানে পোৱালি নিদিয়া মাইকী হ'লেও মোটামুটি 25-30,000 টকাৰ গাহৰি আছিল, কিন্তু আৰু লাভো বহুতখিনি দি ধৰিছে। মাজত পোৱালি মই বহুত বিক্ৰী কৰিছোঁ কিন্তু আৰু বহুত ধৰি থকা নাই, 15,000 কৈছে এবাৰতে, মই দে লৈ যা আৰু বুলি কৈছোঁ, কিন্তু দুখ লাগি গ'ল। আৰু এইফালে এটা দুটা নহয় 3টা পাৰ্টি আহিছে গাহৰিটো উঠাবৰ কাৰণে, ডাঙৰ গাহৰি না ভাই নে কি? একো নাই বাৰু, এতিয়া গাহৰিটো ধৰা ধৰি কাৰ্যসূচী চলি আছে, এইফালে ৰছী লগাই দিছে আৰু একদম খুব সুন্দৰকৈ ইয়াক এতিয়া, অঁ গাড়ী ৰাস্তাতে ৰাখি থৈছে নেকি? মানে বৰষুণ দি দি ৰাস্তা একদম বেয়া কৰি দিছে, চ' এইফালে গাড়ী আনিলে ফচি যোৱাতকৈ মানে এওঁলোকে ভালে চিন্তা কৰিছে, মানে সেই মেইন হাইৱেতে মানে গাড়ীখন ৰাখি থৈ আহিছে, একদম মজা ভাই। অ' ভাই চাওক, গাহৰিটো মাৰা মাৰি নকৰিবি, একদম ধুনীয়াকৈ যাব দিয়ক বাবা, যা যা ধুনীয়াকৈ যা, মোৰ ওচৰত আহিছে গাছ, দেখিছে নে কি মৰম লাগে মানে এইবিলাক, আৰু উপায় নাই আৰু, যা বাবা যা যা যা, দাইদক ধৰি থৈ নাচবি, আৰামছে যা, টেনশ্যন নল'বি, ভাল হ'ব, যা বাবা যা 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 যা। পথ
পাহাড়ে মাঝে মাঝে সরু সরু আলি ঐ সরু সরু আলি, আৰু আলিৰ মাজে মাজে মানে গাহৰি টানি টানি আমিবোৰ গৈ আছোঁ। মানে তিনিজন মানে গাহৰি উঠাব লাগিব গাড়ীত, আৰু এইফালে ফাইনেলি পাই গ'লোঁ গাড়ী, আৰু গাড়ীত মানে মাছ ধৰ ভাই, ঐ কতো লাগিব নে জোৰকৈ লাগিব নে একদম আৰামছে উঠা দে ভাই, আৰামছে উঠা, আৰু একদম ধুনীয়াকৈ উঠোৱাৰ ব্যৱস্থা কৰি আছে। মই ভিডিঅ'গ্ৰাফি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ, একদম লোকেল, আৰু গাড়ীখনত দিয়া আছে মেটকা, মানে গাহৰিটো দুখ নাপাবৰ কাৰণে এইবিলাক কাৰ্যসূচী কৰা হৈছে। আৰু এইফালে আৰু কেইজনমান গাহৰিৰ লগত মানে বন্ধু হৈ এতিয়া ইহঁত গৈ থাকিব নাগালৈকে যাত্ৰা। মুখটো মানে এতিয়াহে ধলোঁ, আৰু মুখটো ধুব টাইমে পোৱা নাছিলোঁ, গাহৰিৰ লগত লাগি থাকি মানে গাহৰিটো উঠাই থৈ ডাইৰেক্ট পালোঁ আহি ঘৰ, আৰু আহিয়ে মুখখন ধুনীয়াকৈ ধুই লৈছোঁ, আৰু এতিয়া যাব লাগিব ফাৰ্ম হাউচ। কিন্তু গাছ এইফালে হয় মৰকণা বতৰ আকৌ আহিব যেন পাইছোঁ হা মামা, এইফালে একটুপ একটুপকৈ পচিয়ে মানে ঠেনঠেনীয়া বানপানীয়ে অকণমান বাট পথ গিলা শুকাইছিল, কিন্তু এতিয়া আকৌ ঠেনঠেনীয়া বানপানীয়ে হ'ব যেন পাইছোঁ আৰু। আৰু মইনাত দেখোন মুখৰ ভাজে বেলেগে মইনা, মানে এইফালে কাটি আছে পানী লওঁনে কোমোৰা হয় ভাই, কি এইটো কোমোৰা মানে কৈও নাজানো নেকি, চাই ল'ব লগা হৈছে মানে কি চব্জি কোমোৰা নে পানীলাও, মানে ঘৰৰে একদম ফ্ৰেছ খাদ্য কাটি আছে, আৰু বৰ্তমান এইফালে কুকাৰত এটা ভাত এটা কি বহিছে মইনা, আমাৰ কাৰণে খুব ধুনীয়াকৈ খানা বনাই আছে, দে ভাই বনা বনা মই আহি আছোঁ হা, আৰু খুব ধুনীয়াকৈ মুখ চুখ মুচি লৈ মানে আৰু এতিয়া যাব লাগিব ফাৰ্ম হাউচলৈকে, মানে দানা তাতে সিজাই থৈ অহা গৈছে, আপোনালোকেতো দেখিলেই, কিন্তু এতিয়া আৰু অলপমান মনটোও বেয়া লাগি আছে গাইছ, আজি ফাৰ্মত যা গ'লে তাৰমানে মনটো বেয়াই লাগি থাকিব, কাৰণ এই ৰুম এটা খালী হৈ থাকিল, মোটামুটি 4 বছৰমান গাহৰিজনী থাকিল মোৰ লগতেতো অলপমান বেয়া লাগিছে, আৰু কি কৰিব গাইছ। কিন্তু আৰু বহুত বেলেগ ধৰণৰ স্পেচিয়েল ভিডিঅ' নাই ফাৰ্মত, চ' আপোনালোক 2 মিনিট ৰখক, মই 5 মিনিটত ফাৰ্ম হাউচৰ পৰা ইউগে আমাৰ না ইউৱায়া, আৰু ফাৰ্ম হাউচৰ পৰা দানা পানী দি ওলাই দিলোঁ, মানে এইফালে খুব সুন্দৰ একদম মলয়া বতাহ বলি আছে, আৰু মামা মই খাই আছোঁ এইফালে অলপমান ফ্ৰেছ ফ্ৰেছ হাৱা মানে বতাহ গাছ, আৰু মোৰ চেনেল মানে মনিটাইজেশ্যন লাগি গ'ল। আৰু মনিটাইজেশ্যনৰ কিবা কিবি এপ্লাই কৰিব লগা আছে সেইবিলাক চব কৰিলোঁ, কিন্তু এতিয়া কথা হৈছে কি আমেৰিকাৰ মানে এখন টেক্স ফৰ্ম ফিল আপ কৰিব লাগে, আৰু মই সেই বস্তুটো বুজি পোৱা নাই, আৰু আপোনালোকে যদি কিবা গম পায় তেতিয়াহ'লে মোক কমেণ্ট কৰি প্লিজ প্লিজ জনাই দিয়ক না গাইজ। আৰু মানে পথাৰৰ অলপমান মানে একদম ধুনীয়া গাইজ নেচাৰেল পৰিৱেশ মামা মই উপভোগ কৰি আছোঁ, চাওক না পথাৰত চাৰিওফালে মানে একদম নেৰা নেপেৰা বৰষুণৰ ফলত হৈ যোৱা বানপানী, আৰু এইফালে হাঁহে মানে গা খুজাই আছে নেকি, এই ঐ ঐ গা খুজাইছে নেকি, হাঁহে গা খুজাই আছে, আৰু এইফালে মানে বেড নিউজ এটা আছে গাইছে, একদম ভেরি বেড নিউজ, এইফালে নেচেৰাকিডাল যিকিডাল আমাৰ একদম লপ হয় বাঢ়ি আহিছিল, মানে চব্জিৰ দাম বহুত আছিল গাইছ এইটো টাইমত, আৰু অলপমান ইয়াৰ পৰা মানে চব্জিটো আমি খাই আছিলোঁ ধুনীয়াকৈ, কিন্তু এইফালে বৰষুণৰ ফলত জেকা লাগি একদম গছবিলাক ৰঙা পৰিব ধৰিছে, মানে অৱস্থা বেয়া, মামা ঐ যাব নেকি পিছে, গেৰাণ্টি নাই আৰু সেইকাৰণে মানে এইফালে চিঙা চিঙি কৰি আছে নেচেৰাবিলাক, এই ইমান কষ্ট কৰি মানে খেতিমুখা কৰিলোঁ গেল আৰু অধপতনে এই বৰষুণে মানে চব চেছ, অৰ আজ কা ভিডিঅ' হাম লোক ইয়ে নেচেৰা কা তল চে খতম কৰনে ৱালা হে, ভিডিঅ' কো কেইচা লাগা আপ লোক একবাৰ এম জে ব্লকাৰ্ছ কো জৰুৰ বতাইয়ে, অৰ টিল দেন টাটা বাই বাই।